হেল্ল' দোস্ত, আকৌ মোৰ নতুনকৈ পুনৰ এটা ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ। তো ভিডিঅ'টো অতিকৈ মনোৰম, বহুতে মৰম লগা। তো ভিডিঅ'টো আপোনালোকে পাছলৈ চাই থাকিব, তো কোনো স্কিপ নকৰিব। তো ভিডিঅ'টো চাব, কিমান ভাল লাগিছে আৰু ভিডিঅ'টো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। গতিকে ভিডিঅ'টোত আপোনালোকৰ বহুতে সুন্দৰ কাজিৰঙাৰ এটা অতিকৈ মৰম লগা দৃশ্য আপোনালোকৰ মাজলৈ আগবঢ়াবলৈ ওলাইছোঁ। গতিকে ভিডিঅ'টোত কি আছে আপোনালোকে চাই গৈ থাকিব। আৰু লগতে যিহেতু মোৰ চেনেলটো নতুন, গতিকে আপোনালোকে সকলোৱে মোক ছাপোৰ্ট কৰি থাকিব আৰু লাইক শ্বেয়াৰ কমেণ্ট কৰি থাকিব আৰু ছাবস্ক্ৰাইব কৰি ল'ব লগতে। তো ভিডিঅ'টোত কি আছে বলক চাওঁ। হেল্ল' দোস্ত, আপোনালোকে ভিডিঅ'টো চাই কেনে পালে? আৰু এনেকুৱা অতিকৈ মৰম লগা কাজিৰঙাৰ দৃশ্যবোৰ চাই থাকিবলৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু যদি ভিডিঅ'টো ভাল লাগিছে আপোনালোকে মোক কমেণ্ট কৰি জনাব। এনেকুৱা ভাল লগা দৃশ্যবোৰ মই আপোনালোকৰ মাজলৈ আগবঢ়াই দি থাকিম আৰু আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই থাকিব, কেনে পালে জনাব। থেংক ইউ, বাই বাই, আজিলৈ ইমানেই।